বন্ধু অকল আমাৰ ইয়াত অৰিজিনেল ভিয়েটনামী যিটো কাৱৈ আছে বাংলাদেশৰ সেইটো বহুত কম দামত প্ৰভাইড কৰা হৈছে ইয়াৰ চাওক বহুত কম দামত দিয়া হৈছে কিমান ধুনীয়া ভাল পোনা ইয়াৰ চাওক অৰিজিনেল ভিয়েটনাম হয় আমি টেংকি ফুল কৰি ৰাখিছোঁ ইয়াত ইয়াত চাওক কিমান ধুনীয়া ধুনীয়া আপোনাৰ পোনা আপোনালোকে নিজা হাতে এটা এটা বাছি বাছি ইয়াৰ পৰা লৈ যাব পাৰিব ইয়াৰ চাওক কিমান ধুনীয়া পোনা এটা পোনাৰ মিত্ৰ নহয় গোটেই অসমত আমি গ্যাস পেকিং যোগে ডেলিভারি দি আছো বহুত কম দামত পোনা প্রভাইড করে আছো আমি চক কিমান দুনিয়া পোনা এটা পোনা রখা নাই সব গুছি গল চক আমি টেংকি ফুল করে রাখিছো ইয়াত চক আর আমার বায়োফ্লক ট্যাঙ্কতো ইয়াত পোনা দিয়া হয়েছে হার্ভেস্টিং করে আছো ভিডিও আহিব লাহে লাহে চাবো এয়া চাওক যদি কাৰোবাৰ পোনা লাগে আমাৰ লগত ডাইৰেক্ট যোগাযোগ কৰিব আমাৰ হেচাৰিত ভাল ভাল পোনা পাব কম দামত পাব গাইড পাব নিজা হাতে বাছি বাছি ল'ব পাৰিব এয়া চাওক কাৱৈ মাছে কেনেকৈ অক্সিজেন লৈ আছে